নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জানাইছোঁ। আসাম পুলিচৰ SI এডমিট কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব বা মোবাইলতে কেনেকৈ ডাউনলোড কৰিব সেই সম্পৰ্কে আজি ভিডিঅ' আমি আলোচনা কৰিম। নমস্কাৰ বন্ধুবান্ধৱীসকল, মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আসাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নকাকসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ নটিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম পুলিচৰ SI এডমিট 16/11/2020 পৰা অন এয়াৰ হৈছে, অৰ্থাৎ আজিৰ পৰা ডাউনলোড কৰিব পৰা আপোনালোকে হৈছে। ছ' কেনেদৰে মোবাইলতে আপোনালোকৰ SI এডমিটখন ডাউনলোড কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'ত আমি আলোচনা কৰিম। বলক চাই লওক কেনেদৰে আপোনালোকে অনলাইন এপ্লাই আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰে, ডাউনলোড কৰিবলৈ কি কি আপোনালোকক দৰকাৰ হ'ব। আৰু যিহেতু পৰীক্ষালৈ বহু বিশেষ দিন নাই, এসপ্তাহ প্ৰায় সময় আছে, যদিহে আপোনালোকক জেনেৰেল নলেজত অলপ প্ৰব্লেম হৈ আছে, কিন্তু জেনেৰেল নলেজত অত্যাধিক কুৱেশ্যন আহিব, যদি জেনেৰেল নলেজত প্ৰশ্ন অলপ অসুবিধা হৈছে, তেতিয়াহ'লে এই গাইডবুকখন কিনি ল'ব পাৰে। গাইডবুকখনৰ মূল্য বৰ বিশেষ নহয়, 35 টকা কেৱল। আপোনাৰ গাইডবুকখন কিনিব বিচাৰে, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এই কিতাপখনৰ লিংক দিয়া আছে, তাৰ পৰা আপোনালোকে কিনিব পাৰিব। ধন্যবাদ। ছ' আপোনালোকক মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এটা যিটো ৱেবছাইটৰ ৱেবছাইটটো মই লিংক দিম, তাৰপৰা গৈ আপোনালোকে ডাইৰেক্টলি ক্লিক কৰিব পাৰিব। ছ' ডেছক্ৰিপশ্যন বক্সত যাওক আৰু লিংকটোত ক্লিক কৰক। লিংকটোত দুটা লিংক দিয়া আছে, লিংকটোত ক্লিক কৰি আপোনালোকে এই পেজটোলৈ আহিব। এই পেজত আহি আপোনালোকে কেৱল আপোনালোকৰ এপ্লিকেশ্যন আইডি আৰু ডেট অফ বাৰ্থটো দিব, কিন্তু ডেট অফ বাৰ্থটো তেতিয়া কেয়াৰফুল হ'ব যে প্ৰথম ইয়েৰটো দিব, ইয়েৰটো 4টা ডিজিটত লিখিব, তাৰপৰা হাইফেন দিব, ডট মানে মাইনাছ দিব, মাইনাছ দিয়াৰ পিছত মান্থ লিখিব, তাৰপৰা ডেট লিখিব, ডেট লিখি তলত ডাউনলোড কৰিব। ডাউনলোড কৰিলে আপোনাৰ এডমিটখন ডাউনলোড হ'ব, তাৰ লগতে আপোনালোকৰ নামসমূহ কনফাৰ্মেশ্যন বিচাৰিব পাৰে, যদি কনফাৰ্মেশ্যন বিচাৰে আপোনালোকে দি দিব। মোৰ ওচৰত এপ্লিকেশ্যন নম্বৰ আছে, মই চাই দিছোঁ, যদি এপ্লিকেশ্যন নম্বৰ নাথাকে আপোনালোকে কৰিব পাৰিব। যদি কিবা প্ৰব্লেম হয় আপোনালোকে ইয়াত এটা টেকনিকেল নাম্বাৰো দিয়া আছে, ছ' যদি অনলাইন টেকনিকেল হেল্প লাগে তেতিয়াহ'লে আপোনালোকে কল নম্বৰটোত কল কৰিব পাৰিব, যদি আপোনালোকক কিবা অসুবিধা থাকে। ছ' ইয়াত আপোনালোকে এভেইলেবল অলৰেডি হৈ গ'ল, আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। ছ' যাওক আৰু আপোনালোকে নিজৰ এপ্লিকেশ্যন নম্বৰ আৰু ডেট অফ বাৰ্থ দি ছাবমিট কৰক। দুইটা লিংকে মই দি দিম, আৰু নহ'লে আপোনালোকে যদি লিংককেইটা ফ'ল' কৰিব বিচৰা নাই, SLPRP.assam.in গৈ আপোনালোকে নিজৰ এডমিটখন ডাউনলোড কৰিব পাৰিব, যদি কৰিব বিচাৰে। যদি লাগে আপোনালোকে তলৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সৰ লিংককেইটাৰ পৰা ডাউনলোড কৰিব পাৰে। ধন্যবাদ।